Namaskar Rise, suspended Inspector Boro aru local kung fu tu ji hokole holot ba moviesaints.com ot saise temlukok mor prothomote eta dangor thank you kobo khuju. Inspector Boro pray hokoloe bhal paise filmor bookmyshow.com ot 95% rating ase. Kintu jiman publicity korbo laisil ami himan effort korbo noarilu ar filmor budget tu recover nohol. Bombay et mor horu room eta asil hetu bikri gol. Anyway, বাদ দিয়া হে মেইন কথা হল যে মই মানুহক এন্টারটেইন কৰি খুবেই ভাল পাও আপোনালকে যেতিয়া হলত বহি মোৰ ফিল্ম চাই আৰু হাহে হেটোৱে হল মোৰ আটাইতকৈ ফেভৰিট ফিলিং ওয়েলকাম টু স্কুল হে কাৰণে এটা লাস্ট এণ্ড ফাইনাল ট্ৰাই দি আছো নেক্সট ফিল্মৰ কাৰণে পইচা তুলিবলৈ এবাৰ আমি বনাবলৈ আৰম্ভ কৰিছো লোকেল উৎপাত লোকেল উৎপাত হ'ব এখন ফুল অন কমেডি ফিল্ম এই সিনেমাখন পৰিয়ালৰ সকলোৰে কাৰণে উপভোগ্য সিনেমা হ'ব পৰিয়ালৰ পৰা বয়োজ্যেষ্ঠ সকলোৱে একেলগে আহি উপভোগ কৰিব পাৰিব গতিকে আপোনালোক সকলোৱে চিত্ৰগৃহলৈ আহিব চাবলৈ দুটামান কথা ক্লিয়াৰ কৰি দিওঁ ইউটিউবত টকা নুঠে লোকেল কুংফুৰ 1 মিলিয়ন ভিউজ হৈছে কিন্তু টকা উঠিছে মাত্ৰ 10,400 এটা ফিল্মত মিনিমাম 15-20 জন মানুহ থাকেই তেওঁলোকক শুকান ৰুটি আৰু পিঁয়াজ খোৱাইতো ফিল্ম বনাব নোৱাৰি হিৰো হিৰোইনৰ ৰোমান্টিক চিন মুখৰ গোন্ধতে বৰবাদ হৈ যাবচোন ৰবা প্ৰভু ঈশ্বৰ ৰক্ষা কৰা লাইট বয় স্পট বয়ক মিনিমাম দিনত 700-800 টকাকৈ দিয়া যায় তেওঁলোকে এইটোৱে কৰিতো ঘৰ চলায় ফ্ৰীতে কিয়নো কাম কৰিব মোৰ প্ৰিয় কাষ্ট এণ্ড ক্ৰু ফিল্ম হেনো ইউটিউবত ফ্ৰীতে আপলোড কৰিব লাগে গতিকে তোমালোকেও ফ্ৰীতে কাম কৰি দিয়া আৰু ন 40 দিন আমি টিকা ফাটা গৰমত আৰু 50 দিন হাড় কপা ঠাণ্ডাত শ্বুট কৰিম তুমি তোমাৰ ল'ৰা ছোৱালীৰ স্কুল ফিজ ধাৰ লৈ ল'বা আৰু কাৰোবাৰ পৰা তুমি তোমাৰ দেউতাৰ ট্ৰিটমেণ্টৰ কাৰণে মাটি চাটি বিক্ৰী কৰি দিয়া কিন্তু আৰু কথা ন আৰু তুমি ভাড়া চাড়া এই মিলাই ল'বা আৰু পইচাটো দিবলৈ নাই গতিকে চবকে মই এটা এটা মৰ্টন দি দিওঁ আৰু ন এই কাৰণে কোনোবাই পাইৰেচি কৰিলে বম খং উঠে জুবিন দায়ে যতীন দায়ে যে পাইৰেচি কৰা মহান ব্যক্তিৰ এগেইনষ্টত পুলিচ এফ আই আৰ ফাইল কৰিছে খুব ভাল পাইছো আমিও এবাৰ কিবা পদক্ষেপ লওঁ নেকি এনিৱে দ্বিতীয় কথা পাব্লিচিটি পাব্লিচিটি নকৰাকৈ ফিল্ম ৰিলিজ কৰি লাভ নাই কিন্তু বলিউড হলিউডৰ সমান আমাৰ বাজেট নাথাকে পাব্লিচিটি কৰিবলৈ যদি মই গুৱাহাটীৰ ভাল লোকেশ্যনত হোৰ্ডিং এখন লগাব খোজোঁ তাৰ ৰেণ্ট হ'ব 30-35 হাজাৰ টকামান এনেকৈ যদি 10খন হোৰ্ডিং লগাব খোজোঁ তেনেহ'লে প্ৰিণ্ট আৰু ৰেণ্ট মিলাই আৰামছে 2.5-3 লাখ টকা তাতেই যাব আৰু এইটো হ'ল অকল গুৱাহাটীৰ হিচাপ এই গোলাঘাট তিনিচুকীয়া যোৰহাট ডিব্ৰুগড় তেজপুৰ লখিমপুৰ কোকৰাঝাৰ বঙাইগাঁও নগাঁও এই সকলো ঠাইত হোৰ্ডিং লগাব লাগিব গতিকে আমি লোকেল উৎপাত বনাবলৈ আৰু ৰিলিজ কৰিবলৈ আপোনালোকৰ পৰা সহায় খুজিছোঁ থ্ৰু wishberry.in wishberry.inত কণ্ট্ৰিবিউট কৰিলে আপোনালোকে ৰিৱাৰ্ডছ পাব যেনেকৈ লোকেল কুংফু টুত ৰিৱাৰ্ড ছিষ্টেমটো আছিল প্ৰায় তেনেকৈয়ে হ'ব আৰু এইবাৰ আটাইতকৈ ডাঙৰ ইনচেনটিভটো হ'ব যে যিসকলে লোকেল উৎপাতৰ বাবে কণ্ট্ৰিবিউট কৰে সকলোৱে চিনেমা হলৰ ৰিলিজৰ শেষত moviesaints.com-ত লোকেল উৎপাত চাবলৈ লিংক এটা পাই যাব যদি লোকেল উৎপাত হিট হৈ যায় আৰু বাজেটখিনি ৰিকভাৰ হয় ভাল পৰিমাণত তেনেহ'লে সেই ছেইম পইচাখিনি আমি ৰিচাইকেল কৰি নেক্সট ফিল্ম বনাম আৰু সেই ফিল্মৰ পৰা ঘূৰি অহা পইচাখিনিৰে নেক্সট ফিল্ম বনাম বেলেগ বেলেগ জনৰৰ ফিল্ম বনাম ৰোমেণ্টিক কমেডি লোকেল কুংফু 3 হৰৰ মাৰ্ডাৰ মিষ্ট্ৰি আৰু কমেডি আহ কেনে মজা সো থ্যাংক ইউ ভেরি মাচ এই ভিডিওটো চোৱাৰ কাৰণে আশা ৰাখিছোঁ যে আপোনালোকে আমাক ছাপোৰ্ট কৰিব তলত লিংক দিয়া থাকিব wishberry.inৰ লোকেল উৎপাত পেজত ক্লিক কৰি পেলাই আমাক ছাপোৰ্ট কৰক কণ্ট্ৰিবিউট কৰক এণ্ড হোপফুলি আমি ফিল্মখন ভালকৈ বনাব পাৰিম ভালকৈ ৰিলিজ কৰিব পাৰিম এণ্ড এই ছেইম পইচাখিনিৰে আন ফিল্মো আমি বনাব পাৰিম